নমস্কাৰ, আমাৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। কম্পিটিটিভ এক্সামৰ কাৰণে যিহেতু মক টেষ্ট অতিকৈ প্ৰয়োজনীয়, সেইবাবে আমি আমাৰ চেনেলটোত আপোনালোকৰ সুবিধা হোৱাকৈ মক টেষ্টৰ ব্যৱস্থা কৰিছোঁ। এইটো হৈছে পাৰ্ট 5। যদি ভিডিঅ'সমূহ ভাল পায়, লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমটো প্ৰশ্ন, কোনটো পাহাৰৰ শিখৰত কামাখ্যা মন্দিৰ অৱস্থিত? অপশ্যন এ নীলাচল পাহাৰ, বি চিত্ৰাচল পাহাৰ, চি সন্ধ্যাচল পাহাৰ, ডি যোগিনী হিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব নীলাচল পাহাৰ। গুৱাহাটীৰ নীলাচল পাহাৰৰ শিখৰত কামাখ্যা মন্দিৰ অৱস্থিত। এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, অসমৰ প্ৰথম মুখ্যমন্ত্ৰী কোন আছিল? অপশ্যন এ বিষ্ণুৰাম মেধি, বি তৰুণৰাম ফুকন, চি গোপীনাথ বৰদলৈ, ডি ওপৰৰ কোনোটোৱে নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব গোপীনাথ বৰদলৈ। গোপীনাথ বৰদলৈ আছিল প্ৰথম অসমৰ মুখ্যমন্ত্ৰী। কুৱেশ্যন নম্বৰ 3, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত মুঠ দলঙৰ সংখ্যা কিমান? অপশ্যনখিনিলৈ আহিছোঁ। অপশ্যন এ 4, বি 5, চি 6, ডি 7। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 6। ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত মুঠ দলঙৰ সংখ্যা 6খন। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4, কোন আছিল অসম সাহিত্য সভাৰ প্ৰথম সভাপতি? অপশ্যন এ লক্ষ্মীনাথ বেজবৰুৱা, বি পদ্মনাথ গোহাঁই বৰুৱা, চি হেমচন্দ্ৰ গোস্বামী, ডি ৰজনীকান্ত বৰদলৈ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱাই আছিল অসম সাহিত্য সভাৰ প্ৰথম সভাপতি। নেক্সট কুৱেশ্যন, অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কিমান চনত হৈছিল? অপশ্যন এ 1950 চনত, বি 1955 চনত, চি 1971 চনত, ডি 1973 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1973 চনত। অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ 1973 চনত স্থানান্তৰিত কৰা হৈছিল। কুৱেশ্যন নম্বৰ 6, শংকৰদেৱৰ ভক্তি তত্ত্বমূলক গ্ৰন্থ কোনখন? অপশ্যন এ ভক্তি প্ৰদীপ, বি কুৰুক্ষেত্ৰ, চি অনাদিপাতন, ডি পত্নী প্ৰসাদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভক্তি প্ৰদীপ। ভক্তি প্ৰদীপেই হৈছে শংকৰদেৱৰ ভক্তি তত্ত্বমূলক গ্ৰন্থ। এতিয়া আহিছোঁ পৰৱৰ্তী প্ৰশ্নলৈ, শংকৰদেৱৰ প্ৰথম কাব্যখনৰ নাম কি? অপশ্যন এ হৰিচন্দ্ৰ উপাখ্যান, বি ৰুক্মিণী হৰণ, চি কুৰুক্ষেত্ৰ, ডি দশম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব হৰিচন্দ্ৰ উপাখ্যান। হৰিচন্দ্ৰ উপাখ্যানে আছিল শংকৰদেৱৰ প্ৰথমখন কাব্য। কুৱেশ্যন নম্বৰ 8, আহোম সাম্ৰাজ্যৰ শেষৰজন স্বৰ্গদেউ কোন আছিল? অপশ্যন এ চাওলুং চুকাফা, বি কুমাৰ ভাস্কৰ বৰ্মন, চি তৰুণৰাম ফুকন, ডি পুৰন্দৰ সিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব পুৰন্দৰ সিংহৰ। পুৰন্দৰ সিংহই আছিল আহোম সাম্ৰাজ্যৰ শেষৰজন ৰজা বা স্বৰ্গদেউ। কুৱেশ্যন নম্বৰ 9, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল? অপশ্যন এ বসন্ত দাস, বি চুকাফা, চি খৰ্গেশ্বৰ তালুকদাৰ, ডি বীৰপাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বসন্ত দাস। বসন্ত দাসে আছিল অসম বিধানসভাৰ প্ৰথম অধ্যক্ষ। কুৱেশ্যন নম্বৰ 10, প্ৰথম মহিলা ACS বিষয়াগৰাকী কোন আছিল? অপশ্যন এ পাৰুল দাস, বি সুচিব্ৰতা ৰায় চৌধুৰী, চি মীৰা শৰ্মা, ডি লক্ষ্মী দেৱী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব সুচিব্ৰতা ৰায় চৌধুৰী। সুচিব্ৰতা ৰায় চৌধুৰী আছিল প্ৰথম মহিলা ACS বিষয়া। এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 11লৈ, প্ৰথম অসমীয়া মাহেকীয়া আলোচনী জোনাকীৰ প্ৰতিষ্ঠাপক সম্পাদকগৰাকীৰ নাম কি? অপশ্যন এ হেমচন্দ্ৰ গোস্বামী, বি লক্ষ্মীনাথ বেজবৰুৱা, চি চন্দ্ৰকুমাৰ আগৰৱালা, ডি বেণুধৰ ৰাজখোৱা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব চন্দ্ৰকুমাৰ আগৰৱালা। চন্দ্ৰকুমাৰ আগৰৱালাই হৈছে প্ৰথম অসমীয়া মাহেকীয়া আলোচনী জোনাকীৰ প্ৰতিষ্ঠাপক সম্পাদক। কুৱেশ্যন নম্বৰ 12, ৰামধেনুৰ প্ৰথমগৰাকী সম্পাদক কোন আছিল? অপশ্যন এ দীননাথ শৰ্মা, বি হেমচন্দ্ৰ গোস্বামী, চি
ইন্দ্রকমল বেজবৰুৱা, ডি চন্দ্রকুমাৰ আগৰৱালা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইন্দ্রকমল বেজবৰুৱা। ইন্দ্রকমল বেজবৰুৱাই আছিল ৰামধেনুৰ প্ৰথমগৰাকী সম্পাদক। কুৱেশ্যন নম্বৰ 13, মানৰ তৃতীয় আক্ৰমণ কোন চনত হৈছিল? অপশ্যন এ 1817, বি 1819, সি 1821, ডি 1822। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1821। 1821 চনত মানৰ তৃতীয় আক্ৰমণ হৈছিল। পৰৱৰ্তী প্ৰশ্ন, নামঘোষা কোনে লিখিছিল? অপশ্যন এ শংকৰদেৱ, বি মাধৱদেৱ, চি মাধৱ কণ্ডলী, ডি ওপৰৰ কোনো এটাই নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মাধৱদেৱ। নামঘোষা মাধৱদেৱে লিখিছিল। কুৱেশ্যন নম্বৰ 15, ভূপেন হাজৰিকাৰ পৰিচালনাত প্ৰথমখন ছবি কি আছিল? অপশ্যনখিনিলৈ আহিছোঁ। অপশ্যন এ এৰাবাটৰ সুৰ, বি শকুন্তলা, চি চিকিমিকি বিজুলী, ডি প্ৰতিধ্বনি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এৰাবাটৰ সুৰ। এৰাবাটৰ সুৰ ছবিখনেই আছিল ভূপেন হাজৰিকাৰ পৰিচালনাৰ প্ৰথমখন ছবি। কুৱেশ্যন নম্বৰ 16, শান্ত উপত্যকা ক'ত অৱস্থিত? অপশ্যন এ লাডাখ, বি কেৰেলা, চি মণিপুৰ, ডি অসম। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কেৰেলা। কেৰেলাত শান্ত উপত্যকা অৱস্থিত। পৰৱৰ্তী প্ৰশ্ন, বৰষুণৰ পৰা কি ভিটামিন পোৱা যায়? অপশ্যন এ বি 12, বি ডি, চি চি, ডি ই। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব বি 12। বৰষুণৰ পৰা আমি বি 12 ভিটামিন পাওঁ। পৰৱৰ্তী প্ৰশ্ন, ভাৰতীয় উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? অপশ্যনখিনিলৈ আহিছোঁ। অপশ্যন এ কলকাতা, বি হায়দৰাবাদ, চি নতুন দিল্লী, ডি বিহাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব কলকাতা। কলকাতাত ভাৰতীয় উদ্ভিদ জৰীপৰ মুখ্য কাৰ্যালয় অৱস্থিত। কুৱেশ্যন নম্বৰ 19, লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ কেতিয়া স্থাপন কৰা হৈছিল? অপশ্যন এ 1960, বি 1958, চি 1959, ডি 1955। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1958। 1958 চনত লোকপিয়ল গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ স্থাপন কৰা হৈছিল। কুৱেশ্যন নম্বৰ 20, অৰ্থাৎ এই পাৰ্টটোৰ শেষৰটো কুৱেশ্যন, ময়ূৰ সিংহাসন কিমান চনত নিৰ্মাণ কৰা হৈছিল? অপশ্যন এ 1628, বি 1626, চি 1633, ডি 1625। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1628। 1628 চনত ময়ূৰ সিংহাসন নিৰ্মাণ কৰা হৈছিল। ঠিকে আছে, আজি আমি মক টেষ্টৰ কেইটামান কুৱেশ্যন এণ্ড আনচাৰ ডিছকাছ কৰিলোঁ। এই ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰাৰ লগতেই শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব। আমি আকৌ লগ পাম নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।